হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে এৰিডাছ মাল্টিফ্লৰা। কিমান ধুনীয়াকৈ এইটোৰ কলি আহিছে চাওক। ইয়াৰ দুটা, ইয়াৰ এটা কলি আহিছে, কিন্তু এটা হ'লেও বহুত দীঘল হৈছে কলিটো। আপোনালোকৰ যদি আছে মাল্টিফ্লৰা, হয়তো আপোনালোকৰ কলি আহিছে এতিয়া আপোনালোকে প্ৰথম কথা হৈছে আপোনালোকৰ ইয়াত বিচাৰ প্ৰব্লেম হ'ব পাৰে। বিচা ইয়াৰ কলিটো খাই দিয়ে, বা জোনাকী পৰুৱা বা তেনেকুৱা কিছুমান ইনচেক্ট আছে, সিহঁতে ৰাতি খাই দিয়ে। আপোনালোকে ৰাতি পাৰিলে 10 বজামানত শোৱাৰ বা যেতিয়া আপুনি শোৱাৰ আগত কি কৰিব, এই চাব এবাৰ। চালে গম পাব পোক লাগিছে নেকি, নহ'লে আপোনাৰ কলিটো খাই দিব পাৰে। মই দৈনিক ৰাতি ঘৰত থাকিলে ৰাতি আহি এবাৰ চাওঁ, যাতে পোকে নাখায়। আৰু কি হয়, ইয়াত বিচাও খাই দিয়ে, বিচাবিলাক খাই ইয়াত সোমাই থাকে ভিতৰত। গতিকে আপুনি সেইখিনি ধ্যান দিব লাগিব আপোনাক। আৰু ইয়াৰ মই টাবত দিছোঁ, ইয়াত পটিং মিডিয়া কি দিছোঁ সেইটো বিষয়ে কওঁ। ইয়াত মই বেলেগ একো দিয়া নাই। নাৰিকলৰ বাকলি, ইটাৰ টুকুৰা আছে আৰু এঙাৰ আছে। মই যোৱা বছৰ ৰুইছোঁ, ইয়াত শিপাও ধুনীয়াকৈ লাগিছে। এতিয়া এইবিলাক ধুনীয়াকৈ বাঢ়ি হৈছে, এৰিয়েল ৰুটবিলাক দীঘল দীঘল হৈছে। আপোনালোকেও এনেকৈ ৰুব পাৰে, বা আপোনালোকে কাঠত মাউণ্ট কৰি দিব পাৰে, বা আপোনালোকে ইয়াত গছতো লগাই দিব পাৰে। গছত লগাই দিলেও ধুনীয়াকৈ হয়। বাকী ইয়াক তেনেকুৱা কেমিকেল ফাৰ্টিলাইজাৰ একো নিদিলেও চলে, মই নিদিওঁৱেই বাৰু ইয়াক। আপোনালোকে দিলে দিব পাৰে, NPK 19 বা যিকোনো তেনেকুৱা চিভিড দিব পাৰে, বা বায়' ফাৰ্টিলাইজাৰ দিব পাৰে, কিছুমান অৰ্গেনিক ফাৰ্টিলাইজাৰ। কিন্তু লিকুইড ফাৰ্টিলাইজাৰ দিব। ইয়াত বহুতে আকৌ আজিকালি মই দেখিছোঁ, আজিকালি নহয়, আগৰ পৰাই দেখি আছোঁ, বহুতে গোবৰ সাৰ বা তেনেকুৱা দি দিয়ে। একচুৱেলি সেইটো দিব নালাগে, যিহেতু সিহঁতক একো নালাগে, যিহেতু সিহঁতে এপিফাইটিক হয়। সেইবিলাকৰ কোনো প্ৰয়োজন নাই। আপোনালোকে অকল যদি তেনেদৰে গছৰ ছাল দিব পাৰে, নাৰিকলৰ বাকলি নিদিলে অকল গছৰ ছাল দিয়ে ৰুব পাৰে। আৰু বিশেষকৈ বাৰিষাত বৰষুণ পৰি যোৱাৰ পিছত আপোনালোকে ধ্যান দিব লাগে, যাতে ইয়াত কোনো ফাংগাছৰ প্ৰব্লেম নহয়। ফাংগাছৰ প্ৰব্লেম হ'লে আপুনি চাৰ্ফ বা বেবিষ্টিম এইবিলাক স্প্ৰে কৰি দিব। বিশেষকৈ বৰষুণ পৰি যোৱাৰ পিছত যেতিয়া ৰ'দ দিয়াৰ সময়ত সেইটো হয়। গতিকে এনে ফাংগিচাইড দি থকাৰ কোনো প্ৰয়োজন নাই। বহুতে ফাংগিচাইড দি থাকে, কিন্তু বেছিকৈ আপোনালোকে ফাংগিচাইড বা তেনেকুৱা দি থাকিলে, বা কেমিকেল মেডিচিনবিলাক দিলে আপোনালোকৰ কি হ'ব পাৰে, গ্ৰ'থ কমিব পাৰে গছৰ, বা গ্ৰ'থ নহ'ব পাৰে। গতিকে সেইখিনি দিয়াৰ কোনো প্ৰয়োজন নাই। আপোনালোকে চালেই হ'ল যে ফাংগাছ লাগিছে নেকি। ফাংগাছ নালাগিলে আপুনি দিব নালাগে। ফাংগাছ লাগিলে আপোনালোকে লগে লগে আবেলি বা সন্ধিয়া সময়ত এই ফাংগিচাইড স্প্ৰে কৰি দিলেই হ'ল। আৰু ইনচেক্টৰ বিশেষকৈ ইমান এটা প্ৰব্লেম নহয়। ইনচেক্টৰ অকল সেই কলিৰ সময়ত হয়, কলিটো খাই দিয়ে। সেইটো আপুনি কোনো মেডিচিন দিব নালাগে, আপুনি দেখিলে মাৰি দিলে হ'ল পোকটোক। সেইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায়, লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে বেল আইকনটো দবাই দিব।